কুঁৱলীৰ আঁচল লৈ চহৰত শীত নামিছে। নীৰৱে শুই থকা চহৰখনে যেন থৰ থৰ কৰি কঁপিছে। বাট হেৰুৱাই বতাহজাকো চিৰাইছে। ফুটপাথৰ জীয়া শবোৰত আকাশ চাব পৰা জুপুৰিবোৰত হৃদয় হেৰুৱা মানুহবোৰ শীতাক্ত এটা ৰাতিৰ দৰে। নিয়ৰৰ টোপালবোৰ চকু পানীৰ অন্য নাম। ডেউকা ভগা চৰাই এজনীৰ দৰে উচুপি আছো শীতৰ শীতলতাত ভেজাদি। কোনে কব মোক চকু পানীও যে নিজানৰ বিন। বৰফৰ দৰে সৰি পৰা কমোৱা তোলা হৈ সেমেকা পতা চকু কপাই নিথৰ হোৱা খোজবোৰত যেন জীৱনৰ ইতিহাসৰ শেষ। জাৰৰ কঁপনিত হেৰাল মোৰ শীতলগা শিখাৰ মাদকতা। এই যে বতাহ, ফুটপাথৰ জীয়া জুপুৰি, হৃদয় হেৰুৱা মানুহ আৰু ডেউকা ভগা চৰাই, প্ৰত্যেকেই মোৰ বাবে জীয়া জীয়া একো একোটা তেজৰ ৰক্তিম শোতাল প্ৰবাহ। মই য'ত আছো যেনেকৈ আছো সেয়া যেন শীতাক্ত এটা ৰাতি নহয়, জীৱন পৰিসমাপ্তিৰ অহৰ্নিশ চেতনাৰ পৰিভ্ৰমণ।